কলা খণ্ডৰ সভাপতিলৈ আমি ধন্যবাদ জ্ঞাপন কৰিছো। আজ আমাৰ স্থানীয় শিল্পীসকলে আজি এই অনুষ্ঠানটি সুন্দৰভাৱে পৰিৱেশন কৰি আমাক আপ্লুত কৰিলে। আমি এইখিনিতে নৱজাগৰণ কলাকাণ্ডৰ পৰিচালক আমি অংকুৰ ঠেঙাললৈ ধন্যবাদ জ্ঞাপন কৰিছো। আমাৰ এখন উচ্চ মাধ্যমিক বিদ্যালয়তে অংকুৰ ঠেঙালে শিক্ষা গ্ৰহণ কৰিবই। আমাৰ এই অঞ্চলৰ পৰা গৈ নৃত্যৰ প্ৰশিক্ষণ লৈ আজি আমাৰ স্থানীয় শিল্পীসকলক নৃত্য শিকাই আছেহি।